নিবনুৱাসকলক কৰ্মসংস্থাপনেৰে স্বাৱলম্বী কৰাৰ উদ্দেশ্যেৰে কমতাপুৰ স্বায়ত্তশাসিত পৰিষদৰ কাৰ্যবাহী পৰিষদ কৰ্মেশ্বৰ ৰায় দায়িত্বত থকা সহযোগিতা বিভাগৰ জৰিয়তে গ্ৰহণ কৰা প্ৰথমটো আঁচনি বীজৰ ভঁৰাল আৰু ব্যৱসায়ৰ বাবে শালকোচাৰ চিলাৰায় উন্নয়ন ট্ৰেডিঙক অপাৰেটিভ ছচাইটিক 10 লাখ টকা আৰ্থিক অনুদান প্ৰদান কৰি কমতাপুৰ স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী পৰিষদ গোকুল বৰ্মনে উক্ত আঁচনিটোক শুভ উদ্বোধন কৰে। এই শুভ উদ্বোধনী অনুষ্ঠানত ক্ষুদ্ৰ পানীসিঞ্চন বিভাগৰ কাৰ্যবাহী পৰিষদৰ সদস্য প্ৰদীপ ৰায়ো উপস্থিত থাকে। চাওক, আজি কমতাপুৰ অটোনমাস কাউঞ্চিলৰ যিখিনি উন্নয়ন আঁচনি লোৱা হৈছে আৰু এই আঁচনিবিলাকৰ আজি শুভ আৰম্ভণি বুলি ক'ব পাৰি আমি। কাৰণ মোৰ বিভাগত কৰ্পৰেশ্যন বিভাগৰ তো মোৰ যিখিনি কাম ধৰা হৈছে আৰু কমতাপুৰ অটোনমাস কাউঞ্চিলৰ প্ৰথম কাম আজি শুভ আৰম্ভণি কৰা হ'ল। আৰু আমাৰ এই কামটো চিলাৰায়ন উন্নয়ন ট্ৰেডিং কোঅপাৰেটিভ ছচাইটিক প্ৰেৰণ দিয়া হৈছে 10 লাখ টকা। আৰু চাওক, ইমান দিনে চিলাৰ উন্নয়ন কোঅপাৰেটিভ ছচাইটিয়ে বিভিন্ন মানে কোনো ধৰণৰ মানে মানে চৰকাৰী সুবিধা নাপাই গ্ৰহণ নকৰি একক প্ৰচেষ্টাৰে সিহঁতে ৰাইজৰ সহায় কৰি আহিছে। ক্ষুদ্ৰ ক্ষুদ্ৰ ঋণ ব্যৱস্থাৰে 20,000 টকা দি ৰাইজক পাণৰ দোকান দি চিলাৰায় উন্নয়ন ট্ৰেডিং কোঅপাৰেটিভ ছচাইটিয়ে ৰাজহুৱা কাম কৰি আছে। এইকাৰণে তেখেতসকলৰ যি কৰ্মনীতি, তেখেতসকলৰ যি এক্টিভনেছ, এইবিলাকক দেখি আমি কমতাপুৰ অটোনমাছ কাউঞ্চিলৰ পৰা মোৰ বিভাগৰ পৰা 10 লাখ টকা আজি অনুদান হিচাপে আমি তেখেতসকলক প্ৰদান কৰিলোঁ। চাওক, চিলাৰায় উন্নয়ন ট্ৰেডিং কোঅপাৰেটিভ ছচাইটিৰ জৰিয়তে আজি আমাৰ ধান, সৰিয়হ আৰু আমাৰ পিঁয়াজ আদিকে কৰি অন্য সামগ্ৰী জমা ৰখাৰ কাৰণে আজি আমি আমাৰ এই ছচাইটিটোক 10 লাখ টকাৰ আৰ্থিক অনুদান কাৰ্যসূচীৰ শুভ আৰম্ভণি আজি শালকোচাত আহি উন্মোচন কৰিবলৈ পাই খুবেই আনন্দিত হৈছোঁ। ইমান দিনে বিভিন্নজনে কমতাপুৰ স্বায়ত্তশাসিত পৰিষদৰ উন্নয়নৰ বিষয়ে আমাক প্ৰশ্ন কৰি আছিলে। আজি সেই প্ৰশ্নৰ প্ৰথমটো উত্তৰ হিচাপে নহয়, ইতিমধ্যে আমি কেইবাটাও এই উত্তৰ কমতাপুৰ স্বায়ত্তশাসিত পৰিষদৰ আমি দিছিলোঁ। আমি বৰ্তমান সময়ত কমতাপুৰ স্বায়ত্তশাসিত পৰিষদৰ উত্তৰণ আৰু উন্নয়নৰ কাৰণে আমি দিয়া পূৰ্বে প্ৰতিশ্ৰুতি নিবনুৱা যুৱক যুৱতীসকলক সংস্থাপন দিয়াৰ ক্ষেত্ৰত যি যাৱতীয় ব্যৱস্থাপনা কৰিব লাগিছিল, এই ক্ষেত্ৰত আমাৰ কমতাপুৰ স্বায়ত্তশাসিত পৰিষদৰ কাৰ্যবাহী পৰিষদ কৰ্মেশ্বৰ ৰায় ডাঙৰীয়াৰ বিভাগীয় আমাৰ কোঅপাৰেশ্যন বিভাগৰ জৰিয়তে আজি প্ৰথম আমি আৰ্থিক অনুদান প্ৰদান কৰি আমাৰ আজি এই কাৰ্যসূচীৰ শুভ আৰম্ভণি আমি কৰিলোঁ। কমতাপুৰ স্বায়ত্তশাসিত পৰিষদৰ উন্নয়নৰ কাৰণে 11 কোটি টকাৰ আমি ইতিমধ্যে 128টা আঁচনি আমি হাতত গ্ৰহণ কৰিছোঁ। আৰু যিহেতুকে বৰ্তমান সময়ত চাৰিওপিনে বানপানী আৰু সেইকাৰণে এই বানপানী হোৱা পৰিপ্ৰেক্ষিতত আমাৰ আঁচনিসমূহ কিছুমান ঠাইত আমাৰ পৰিৱৰ্তন কৰি নতুন আঁচনি আমাৰ ৰূপায়ণ কৰাৰ ক্ষেত্ৰত ইতিমধ্যে আমি প্ৰিন্সিপাল ছেক্ৰেটাৰীক মই নিৰ্দেশনা প্ৰেৰণ কৰিছোঁ। আশা কৰোঁ যে ৰাইজে বিচৰা ধৰণে বৰ্তমান 11 কোটি টকাৰ আঁচনিৰ ৰূপায়ণ খুব কম সময়ৰ ভিতৰত কমতাপুৰ স্বায়ত্তশাসিত পৰিষদত ৰূপায়ণ কৰা দেখিবলৈ পাব। গতিকে আশা কৰোঁ আৰু আগন্তুক যে 11 কোটি টকা আমাৰ ইতিমধ্যে টোটেল 22 কোটি টকাৰ যিটো আমাৰ পুঁজি আমি লাভ কৰিছোঁ, এই 11 কোটি টকাৰ আমি আৰ্থিক অনুদান বা আমাৰ আঁচনিসমূহ ৰূপায়ণ কৰাৰ ক্ষেত্ৰতো আমি এতিয়া সিদ্ধান্ত গ্ৰহণ কৰিছোঁ যে গাঁৱে গাঁৱে ৰাইজৰ সৈতে মত বিনিময় কৰি আমি গাঁৱৰ পৰা দাবী চনত লৈ এটা এটাকৈ সেই গাঁৱৰ সমস্যাবিলাক যাতে সমাধান কৰিব পাৰোঁ তাৰ কাৰণে আমি কমতাপুৰ স্বায়ত্তশাসিত পৰিষদৰ পৰা ব্যৱস্থাপনা কৰিব পাৰিম বুলি মই আশা কৰিছোঁ। News Desk Report, News Nest.